হেল্ল' ভিউৱাৰ্ছ, আপোনালোকক আজি আমি এটা কথাত নতুনকৈ ইনফৰ্মেশ্যন দিবলৈ ওলাইছোঁ। যিসকল ব্যক্তিয়ে চি এছ চি আই ডি চলাই আছে আৰু যিসকল ব্যক্তি চি এছ চি আই ডি চলোৱাৰ পিছতো তেখেতসকলৰ ই ডিষ্ট্ৰিক্ট পৰ্টেলত কাম কৰা নাই, তেখেতসকলে ই ডিষ্ট্ৰিক্ট পৰ্টেলত কেনেদৰে কাম কৰিব পাৰিব এই ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। ই ডিষ্ট্ৰিক্ট পৰ্টেলত কাম কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে নিজৰ লেপটপত বা পিচিত ফায়াৰফক্স ব্ৰাউজাৰটো, মজিলা ফায়াৰফক্স ব্ৰাউজাৰ ইনষ্টল কৰি থ'ব লাগিব। ইনষ্টল কৰি ইয়াৰ লেটেষ্ট ভাৰ্চনটো ইনষ্টল কৰি ল'ব। ইয়াৰ পিছত আপোনালোকে ইয়াত চাৰ্চ কৰিব আৰু চাৰ্চ কৰি আপোনালোকে ই ডিষ্ট্ৰিক্ট এমট্ৰন চাৰ্চ কৰি ই ডিষ্ট্ৰিক্ট পৰ্টেলত লগ ইন কৰিবলৈ ট্ৰাই কৰিব। ইয়াত দেখিছে ই ডিষ্ট্ৰিক্ট এমট্ৰন। ই ডিষ্ট্ৰিক্ট এমট্ৰনত অহাৰ পিছত আপোনালোকে ই এমট্ৰন ই ডিষ্ট্ৰিক্ট ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত এতিয়া আপোনালোকে দেখিবলৈ পাইছে ই ডিষ্ট্ৰিক্ট পৰ্টেলত ই গভৰ্ণেন্স চাৰ্ভিচত মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত পেজ লোডিং হৈ আছে। দেখিছে কেনেদৰে ছিকিউৰ কানেকশ্যন ফেইল্ড বা ইৰৰ বা যিকোনো ধৰণৰ ইৰৰ আহিলে এই অপশ্যনখিনি ঠিক কৰিবৰ কাৰণে, ই ডিষ্ট্ৰিক্ট পৰ্টেলত কাম কৰিবৰ কাৰণে আমি কিছুমান অপশ্যন চেঞ্জ কৰিব লাগিব, ছেটিঙত গৈ চেঞ্জ কৰিব লাগিব। আহকচোন কি কৰিব লাগে চাওঁ। ছাইডত আপোনালোকে দেখা পাইছে এইটো থ্ৰী ডট, এই থ্ৰী ডটত ক্লিক কৰিব লাগিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে অপশ্যন বিচাৰি পাইছে ছেটিং। ছেটিঙত আহি ইয়াত আপোনালোকে যাব লাগিব প্ৰাইভেচি এণ্ড ছিকিউৰিটি। ইয়াত যদিহে ষ্টেণ্ডাৰ্ড বা ষ্ট্ৰিক্ট এইবিলাকৰ অপশ্যনত হৈ থাকে তেতিয়াহ'লে ইয়াত কাষ্টম কৰিব। কাষ্টম কৰাৰ পিছত ঠিক তেনেদৰে এই কুকিজ, ট্ৰেকিং, কণ্টেক্ট এইখিনি গোটেইখিনি অপশ্যনত যিমান ৰাইট ক্লিক হৈ আছে এইখিনি গোটেই ৰাইট ক্লিকখিনি আনচিলেক্ট কৰি ল'ব। আনচিলেক্ট কৰাৰ পিছত আকৌ বেলেগ ক'ৰবাত ক্লিক কৰাৰ পিছত এইখিনি ক্ল'জ কৰি দিব। ক্ল'জ কৰাৰ পিছত আপোনালোকে আকৌ ইয়াত লিখিব লাগিব এবাউট, এ বি অ' ইউ টি এবাউট ইজ টু কনফিগ, চি অ' এন এফ আই জি কনফিগ, এবাউট ইজ টু কনফিগ। আপোনালোকে দেখা পাইছে এবাউট ইজ টু কনফিগ। এইখিনি লিখাৰ পিছত এণ্টাৰ মাৰি দিব। এতিয়া দেখিছে ইয়াত প্ৰচিড উইথ কচন এই অপশ্যনটো আহিছে। ইয়াত একচেপ্ট এণ্ড ৰিস্ক এণ্ড কণ্টিনিউ এই অপশ্যনটোত ক্লিক কৰিব লাগিব। এই অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াত দেখা পাইছে নতুনকৈ এটা পৰ্টেল, নতুনকৈ এটা অপশ্যন আহিছে। এই অপশ্যনত আপোনালোকে লিখিব লাগিব ছিকিউৰিটি, এছ ই চি ইউ আৰ আই টি ৱাই, ছিকিউৰিটি ডট টি এল এছ ডট ভাৰ্চন, ভি ই আৰ এছ আই অ' এন, ছিকিউৰিটি ডট টি এল এছ ডট ভাৰ্চন। এই অপশ্যনটো ক্লিক কৰাৰ পিছত আপোনালোকে পুনৰ এণ্টাৰ মাৰিব লাগিব। এণ্টাৰ মৰাৰ পিছত ইয়াত দেখা পাইছে আপোনালোকে ছিকিউৰিটি ডট টি এল এছ ডট ভাৰ্চন ডট এম আই এন, এই অপশ্যনটোত আপোনালোকে তিনি দেখা পাইছে। ইয়াত ইডিট কৰিব লাগিব। ইডিট কৰি এই অপশ্যনটো আপোনালোকে লিখিব লাগিব ওৱান, আৰু ওৱানত চেঞ্জ কৰাৰ পিছত বাহিৰত ক্লিক কৰি দিব। তাৰপিছত দেখা পাইছে ছিকিউৰিটি ডট টি এল এছ ডট ভাৰ্চন ডট মেক্স, এই অপশ্যনটো চাৰি হৈ আছে। এই অপশ্যনটো তিনিলৈ কনভাৰ্ট কৰিব লাগিব। তিনিলৈ কনভাৰ্ট কৰাৰ পিছত বাহিৰত আকৌ ক্লিক কৰিব লাগিব। তাৰপৰা এইখিনি গোটেই ক্ল'জ কৰি দিব লাগিব। ক্ল'জ কৰাৰ পিছত দেখা পাব ই গভৰ্ণেন্স চাৰ্ভিচত আমি আহিব খুজিছোঁ। গোটেইখিনি প্ৰব্লেম ছল্ভ হৈ যাব। এয়া দেখিছে সম্পূৰ্ণৰূপে কাম কৰিছে। ৱেলকাম টু আছাম অনলাইন চাৰ্ভিচেছ, এই ডিষ্ট্ৰিক্টৰ পৰ্টেল খোল খাই গ'ল। ইয়াত মোৰ নিজৰ যি আই ডি পাছৱৰ্ড আছে, ইমেইল এড্ৰেছ আৰু স্ক্ৰীন নেমেৰে লগ ইন কৰিব পাৰি। মই ইয়াত মোৰ ইমেইল এড্ৰেছ পোষ্ট কৰিছোঁ। লোডিং হৈ আছে। মোৰ ইমেইল আই ডি আৰু স্ক্ৰীন নেম দি মই লগ ইন কৰিছোঁ।
ইয়া দেখিছে ইডিসুকৰ পৰ্টেল খোল খাই গ'ল। এতিয়া বিভিন্ন ধৰণৰ চাৰ্ভিচ ইয়াত এপ্লিকেশ্যন ফৰ এডমিশ্যন ইনটু এক্সামিনেশ্যন এইবিলাক বিভিন্ন ধৰণৰ চাৰ্ভিচ আছে। ইয়াত আপোনালোকে নিজে স্ক্ৰল ডাউন কৰি পঢ়ি ল'ব পাৰে, যিটো চাৰ্ভিচ ইউজ কৰিব সেইটো এপ্লাই কৰি ল'ব পাৰে। গতিকে আজিলৈ ইমানেই। আপোনালোকে যদি আমাৰ এই ভিডিঅ'টোত কিবা উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।